আৰু তিনিমাহ দেৰি খানা খাব লাগে। মুখ্যমন্ত্ৰী মহোদয়ে মানে কঠোৰ নিৰ্দেশ পৰিবহণ বিভাগে এইটো আমাক দিবলৈ কথা হাজিৰা সময়ত আমি দেখা নালা দেখা আপুনি যাওক আৰু তিনিমাহ দেৰি খানা খাব লাগে। মুখ্যমন্ত্ৰী মহোদয়ে মানে কঠোৰ নিৰ্দেশ পৰিবহণ বিভাগে এইটো আমাক দিবলৈ কথা হ'ব কিন্তু হাজিৰা সময়ত আমি দেখা নালা দেখা আপুনি যাওক আৰু তিনিমাহ দেৰি খানা খাব লাগে। মুখ্যমন্ত্ৰী মহোদয়ে মানে কঠোৰ নিৰ্দেশ পৰিবহণ বিভাগে এইটো আমাক দিবলৈ কথা হ'ব কিন্তু হাজিৰা সময়ত আমি দেখা নালা দেখা আপুনি যাওক আৰু মচলোৱা